এম কে জুয়েলারি বর্তমান সমগ্র অসমৰে এটি চিনাকি নাম হৈ পৰিছে এম কে জুয়েলারি চৌব্বিশ বছৰে নিষ্ঠা সততাৰে ৰাইজৰ সেৱাত গুণগত উন্নত মানদণ্ডৰ হলমার্কযুক্ত অত্যাধুনিক চালে চকুৰোৱা বিভিন্ন ডিজাইনৰ সোণ ৰূপ হীৰা আদি গহনা গাঁঠৰিৰ এখনি নিৰ্ভৰযোগ্য ব্যৱসায়িক প্ৰতিষ্ঠান এম কে জুৱেলাৰী বৰ্তমান এটি অত্যাধুনিক সম্ভ্ৰান্ত চালে চকুৰোৱা চৌৰমলৈ পৰিণত হৈছে ৰাইজৰ আপোন জুৱেলাৰী এম কে জুৱেলাৰী বিয়া বাৰু জন্মদিন বা অন্য কোনো বিশেষ দিনত কোনো বিশেষ মুহূৰ্তত আপোনজনক যদি সোণ ৰূপ হীৰা বা অন্য যিকোনো গহনা গাঁঠৰি উপহাৰ দিব বিচাৰে তেন্তে এম কে জুৱেলাৰীক সদায় পাব আপোনালোকৰ কাষত প্ৰিয় গ্ৰাহকসকলৰ যদি সোণ ৰূপ তাম আদি গহনা গাঁঠৰিৰ কোনো সমস্যা থাকে তেন্তে আমাৰ নিজা কাৰখানাত ততাতৈয়াকৈ গ্ৰাহকসকলৰ সুবিধাৰ প্ৰতি লক্ষ্য ৰাখি তৎক্ষণাত সমাধা কৰোঁ আপোনাৰ মৰমৰ পুত্ৰ বা মৰমৰ জীয়ৰীগৰাকীৰ শুভ বিবাহৰ বাবে আমাৰ শ্বৰুমত হলমাৰ্কযুক্ত বিয়াৰ সম্পূৰ্ণ গহনা গাঁঠৰিসমূহ পোৱা যাব পুৰণি সোণৰ গহনা সলনি কৰি অত্যাধুনিক ন ন ডিজাইনৰ গহনা আমাৰ এম কে জুৱেলাৰীৰ পৰা ক্ৰয় কৰিব পাৰিব প্ৰিয় গ্ৰাহকসকলক সম্পূৰ্ণ বিশ্বাসযোগ্যতাৰে আমাৰ শ্বৰুমৰ পৰা কোনো অসুবিধা নোপোৱাকৈ সেৱা আগবঢ়োৱাই এম কে জুৱেলাৰীৰ একমাত্ৰ লক্ষ্য প্ৰিয় গ্ৰাহকসকলক সন্তুষ্ট কৰাই আমাৰ একমাত্ৰ ধৰ্ম আমাৰ প্ৰতিষ্ঠানত প্ৰতি মাহতে প্ৰিয় গ্ৰাহকসকলে অগ্ৰিম ধন জমা কৰি যেতিয়াই প্ৰয়োজন হয় তেতিয়াই জমা থকা অগ্ৰিম ধনৰ পৰাই সহজে ক্ৰয় কৰিব পাৰিব প্ৰিয় গ্ৰাহকসকলৰ মন পচন্দৰ গহনা গাঁঠৰিসমূহ গতিকে আজিয়েই সপৰিয়ালে আমাৰ শ্ব'ৰুম এম কে জুৱেলাৰীলৈ আহক আৰু লৈ যাওক আপোনালোকৰ সপোনৰ গহনা গাঁঠৰিসমূহ আমাৰ ঠিকনা এম কে জুৱেলাৰী ৰূপহিয়ালী ষ্টুডেণ্ট গেলেৰীৰ কাষত যোৰহাট নমস্কাৰ নিউজৰ বাতৰিলৈ স্বাগতম জনাই ষ্টুডিঅ'ত মই উৎপল দাস চাওক আজিৰ বাতৰি যোৰহাট জিলাৰ কাকজান বাম কুকুৰা চোৱা নিবাসী এগৰাকী মহিলাগৰাকীৰ নাম বেদিশা মহন্ত বৰুৱা মহিলাগৰাকীয়ে আত্মনিৰ্ভৰশীল অসম স্বনিৰ্ভৰশীল নাৰী কথাষাৰক শিৰগত কৰি এখন কাপোৰৰ দোকানেৰে পুৰুষৰ সমানেও মহিলাও যে আত্মনিৰ্ভৰশীল হ'ব পাৰে তাকে নিদৰ্শন দেখুৱাইছে চাওক আমাৰ এই বিশেষ প্ৰতিবেদনটি যোৰহাট জিলাৰ কাকজান বাম কুকুৰা চোৱাৰ এগৰাকী মহিলা নাম বেদিশা মহন্ত বৰুৱা এই মহিলাগৰাকীয়ে আত্মনিৰ্ভৰশীল অসম স্বনিৰ্ভৰশীল নাৰী কথাষাৰ শিৰোগত কৰি এখন কাপোৰৰ দোকানেৰে পুৰুষৰ সমানে মহিলাও যাতে আত্মনিৰ্ভৰশীল হ'ব পাৰে তাকে নিদৰ্শন দেখুৱাইছে উচ্চ শিক্ষিত মহিলাগৰাকীৰ স্বামী বুবুল বৰুৱা এমাহৰো অধিক সময় ধৰি হাৰ্টৰ অসুখত ভুগি আছে ঘৰখনৰ কাম কাজৰ সমান্তৰালভাৱে ডেৰ বছৰ পূৰ্বে খোলা কাপোৰৰ দোকানখনত শুৱালকুচিৰ পাট কাপোৰৰ লগতে বিভিন্ন কছমেটিক বস্তুৰে দিয়া দোকানখন খুলি বৰ্তমান তেওঁ আৰ্থিকভাৱে চলি থাকিব পৰাকৈ সচল বুলি জানিব দিছে তেওঁ জানিবলৈ দিয়া মতে পুৰুষৰ সমানে মহিলাসকলেও কামৰ সৰু বৰ নেবাচি ওলাই আহিলেই নিবনুৱা সমস্যাটো কিছু পৰিমাণে হ'লেও লাঘৱ হ'ব বুলি জানিবলৈ দিয়ে মহিলাগৰাকীৰ বিপণীখনত সকলো ধৰণৰ কাপোৰ কছমেটিককে ধৰি বৰ্তমান অসমীয়া কেঁচা পাটৰ থলুৱা পাট কাপোৰো উপলব্ধ আছে ভৱিষ্যতে মহিলাগৰাকীয়ে বহলভাৱে বিপণীখন আগুৱাই নিয়াৰ আশা কামনা পুহি ৰাখিছে উচ্চ শিক্ষিত মহিলাগৰাকীক কৰ্মৰাজিক লৈ কাকজানবাসীৰ ৰাইজে সফল কামনা কৰিছে মোৰ দোকানত বৰ্তমান শিশুৰ পৰা আপোনাৰ গোটেইখিনিয়ে বস্তু পোৱা যায় মই বৰ্তমান আপোনাৰ ৰাখিছোঁ শুৱালকুচিৰ যিখিনি হেণ্ডমেড কাপোৰ পাব আৰু লগতে এচি কটন আপোনাৰ এচি কটন শ্যাম মেখেলা বাকী অসমীয়া গহনা প্লাজো কুৰ্তি বাকী যিখিনি মানে মহিলাৰ বা পুৰুষৰ সৰু ল'ৰা ছোৱালীৰ যিখিনি দৰকাৰী সেইখিনি গোটেইখিনি ইয়াতে পাই যাব মই ভাবোঁ কামৰ কোনো সৰু বৰ নাই পুৰুষসকলৰ দৰে যদি মহিলাসকলো এনেকৈ ওলাই আহি কৰ্মমুখী হ'বলৈ ধৰে তেতিয়াহ'লে আমাৰ সমাজখনত মোৰ বোধেৰে কোনো হেৰি নাথাকিব কামৰ সৰু বৰ নাথাকিব
আৰু নিবনুৱা সমস্যা তেতিয়া দুইগুণ দুই। টিয়কৰ পৰা বিৰাজ বৰাৰ ৰিপৰ্ট, নিউজ নাও 24x7।